অবহেলিত অভিনেত্রী রিয়া চক্রবর্তী গ্রেপ্তার করা হয় তিনিদিনীয়া মারাথন জেরার অন্তত এনডিপিএসৰ এক্টৰ অধীনত এনসিবিএ গ্রেপ্তার করিলে রিয়া চক্রবর্তীক ক্ষিপ্রগতিত আগবাঢ়িছে সুশান্ত সিং রাজপুতৰ রহস্যজনক আত্মহত্যাৰ ঘটনাৰ তদন্ত অবহেলিত রিয়া চক্রবর্তীক গ্রেপ্তার রিয়ার বিরুদ্ধে ড্রাগস সেবন সরবরাহ আর বিক্রির অভিযোগ NDPS আইনৰ অধীনত NCBৰ জালত পৰিল অভিনেত্ৰীগৰাকী এতিয়া তেওঁ 10 বছৰ কটাবলগা হ'ব পাৰে কাৰাগাৰৰ কালকোঠৰীত সুশান্ত সিং ৰাজপুতৰ ৰহস্যজনক মৃত্যুৰ ঘটনাত মুম্বাই পুলিচ আৰু CBIৰ পাছত NCBৰ জেৰাত মুখা খোল খালে ৰিয়া চক্ৰবৰ্তী সুশান্তৰ মৃত্যুত সংযোগ হ'ল ড্ৰাগছৰ এংগল ড্ৰাগছ সৰবৰাহৰ অভিযোগতে ইতিমধ্যে ৰিয়াৰ ভাতৃ সোভিক চক্ৰবৰ্তী সুশান্তৰ হাউচ মেনেজাৰ সেমুৱেল মিৰাণ্ডা আৰু লগুৱা দীপেশ সাৱন্তক গ্ৰেপ্তাৰ কৰিছে NCBয়ে এই সংস্থাটোৱে তিনিদিন ধৰি মাৰাথন জেৰা চলাইছিল ৰিয়া প্ৰথম দুদিনত ড্ৰাগছ সেৱনৰ কথা অস্বীকাৰ কৰা ৰিয়াই মুখ খুলিবলৈ বাধ্য হ'ল মঙলবাৰে ৰিয়াই স্বীকাৰ কৰিলে মাৰিজুৱানাৰ লগতে বহু ভয়ংকৰ নিচাত থকা আসক্তিৰ কথা আনকি NCB বিষয়াৰ আগত ড্ৰাগছ আসক্ত বলিউডৰ বহু ৰথী মহাৰথীৰো নাম ল'লে রিয়া চক্ৰবৰ্তী রিয়াই প্ৰকাশ কৰা ড্ৰাগছ আসক্তৰ তালিকাত নাম আছে সুশান্তৰ কেইবাজনো বন্ধুৰ সুশান্ত সিং ৰাজপুত সম্পৰ্কেও বহু বিস্ফোৰক স্বীকাৰোক্তি দিছে রিয়াই লগুৱা দীপেশ সাৱন্তৰ হতুৱাই সুশান্তক ড্ৰাগছ সেৱন কৰোৱাইছিল একালৰ বান্ধৱীগৰাকী এনে চাঞ্চল্যকৰ ভাষ্যৰ লগতে ৰিয়াৰ পৰা বহু তথ্য প্ৰমাণ সংগ্ৰহ কৰিছে নাৰ্কটিক্স কণ্ট্ৰল ব্যুৰোৱে শীঘ্ৰে মুম্বাই পুলিচৰ লগতে সংস্থাটোৱে CBIক হস্তান্তৰ কৰিব এই সকলো তথ্য প্ৰমাণ মঙলবাৰে বিয়লি ভাগত চিয়ন হস্পিটেলত স্বাস্থ্য পৰীক্ষা কৰাৰ পাছত আদালতত হাজিৰ কৰাবলৈ সাজু হৈছে NCBI NDPS আইনৰ অধীনত গ্ৰেপ্তাৰ হোৱা ৰিয়াৰ 10 বছৰ পৰ্যন্ত জেল হ'ব পাৰে আনফালে তৎপরতার জামিনের চেষ্টা চলাইছে রিয়ার অধিবক্তায় এতিয়া অপেক্ষা আদালতর নির্দেশ হল ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট